হে গাইজ আমি আহি আছোঁ মানে আমাৰ বিষ্ণু মহা ধামৰ বিষ্ণু মন্দিৰটোলৈ ত' দেখাই আছোঁ আপোনালোকৰ আমি আহি আছোঁ আৰু এইফালে আছে মহেশ ধাম মানে কয়লাশ শিৱ বাবাৰ মন্দিৰটো ইয়াত আছে আৰু এইফালে আছে বিষ্ণু মন্দিৰটো আহি পাইছোঁ বাৰু বিষ্ণু মন্দিৰ আজি কিন্তু আহি ভাল লাগিছে গৰম নাই বৰষুণ তামান বৰষুণ দিলে ভিজি আহিলোঁ সেই একদম ভিজোৱা অৱস্থা নাই গোটেই কাপোৰ তিতা তো একো নাই ভগৱান ওচৰ আহিলে দিনৰ বৰষুণ ৰ'দ কি কথা আছে দৰ্শন দিব ওলাই আহিছোঁ যেতিয়া দৰ্শন দিছোঁ আৰু সেয়া চাওক এটা সুন্দৰ পৰিৱেশ ইয়াত নাই হুলস্থুল পাব নাই কিবা পাব সুন্দৰ পৰিৱেশ ইয়াত আমি এইফালে নাযাওঁ আৰু এইফালে যাব লাগিব এয়া চাওক বিষ্ণু মন্দিৰটো এইটোৱে আম কটা ইয়াত স্থানটো হৈছে আম কটা হোলা গাঁও মৰিগাঁও আমাৰ মৰিগাঁও ডিষ্ট্ৰিকতে পৰে আপোনালোকে আহিব পাৰে আহিলে নিশ্চয় ভাল পাব আপোনালোকৰ ভাল লাগিব বাকীখিনি আপোনালোকক দেখাইছোঁ বলক পাহাৰলৈ গাড়ী অহা ৰাস্তা মাথো এইটোৱেই এইটো ৰাস্তা দি এইটো ৰাস্তাৰ ফালে আহিব লাগিব এনেকৈ পকাপকুৰীকৈ তললৈ যোৱা ৰাস্তাত আছে আপোনালোকৰ তলত নামিকৈ দেখাম বাৰু কোনফালে যাব পাৰি ৰাস্তাটো আৰু এইফালে আছে জগন্নাথ মন্দিৰটো মই আপোনালোকক কৈছিলোঁ তিনিটা মন্দিৰ আছে বিষ্ণু মন্দিৰ আৰু জগন্নাথ মন্দিৰ দুটা বেলেগ বেলেগ মই কিন্তু ফাৰ্ষ্ট ব্লগটোত একে বুলি কৈছিলোঁ আগতকৈ যথেষ্টখিনি ভাল কৰি দিল ভালেই লাগিছে বাৰু কাৰণ এনেকুৱা মন্দিৰ ঠাইবোৰ অলপ চাফ চিকুণ আৰু ভালদৰে বনাই দিলে ভাল লাগে ন এইকেইখন চাওক ৰথ মানে সৰুকৈ ইয়াত সম্ভৱ কোনোবা এটা মাহত মেলা হয় মই কোনটো মাহত হয় কি মেলা হয় মানে সেইটো নাজানো কিন্তু মেলাটো হয় বুলি জানো ৰৈয়ে চাওক এটা সুন্দৰ পৰিৱেশ সেইফালে বান্দৰ এটা আছে সেইটো আৰু এই কুকুৰকেইটা ভুকি আছে মানে বান্দৰ এটা ওপৰত আছে সেইবাবে ভুকি আছে তাৰপিছত সেইকেইটা বান্দৰ আজি দেখিছোঁ আগতে দেখিছিলোঁ কিন্তু বান্দৰটো আজিহে দেখিছোঁ আৰু সেইফালে যাওঁ আমি ব'লক দেখাইছোঁ আপোনালোকক চাইডে লিগাইছ আমি পুখুৰীটো পালোঁহি অলপ আহিয়ে পাইছোঁ মন্দিৰৰ পৰা অলপ আহিব লাগে অলপ আঁতৰত আছে মানে মাজত আছে পাহাৰটোৰ আৰু এইটো পাহাৰৰ বৈশিষ্ট্য এটাই মানে আগতে ইয়াত কাছ আছিল বুলি কৈছিল বৰ্তমানলৈ নাই কাৰণ আজিকালি কাছ পাবলৈও নাই মানে দেখিব পৰা নাযায় বাৰু তো দেখাইছোঁ পুখুৰীটো তই এয়া চাওক পুখুৰীটো ৰহস্যজনক পুখুৰীটো এয়া চাওক এইটো চাওকচোন চবফালে পাহাৰ মানে পাহাৰৰ ওপৰত আছে পুখুৰীটো চবফালে শিল এইটো হৈছে সেই পুখুৰীটো ইয়াত আছে পদুম পদুম পাতবোৰ দেখিছে পদুম ফুলিব নিশ্চয় আগতে আমি আহোঁতে এই যোপাত বগৰী খাইছিলোঁ ন এই বগৰী যোৰাত বগৰী খাইছিলোঁ কিন্তু মস্তত টেঙা আৰু ইয়াত সিজোৱা মধুৰিআম লগা নাই বৰ্তমানলৈ ভালেই লাগিল আমাৰ সকলোখিনি কিন্তু এটাই বেয়া লাগিল বৰষুণত ভিজিলোঁ গোটেই কাপোৰ ভিজি গ'ল ভান্তি লাগিছে কিন্তু কাপোৰ আনিছোঁ যদি খোলা কাপোৰ নোৱাৰোঁ কাৰণ আকৌ বৰষুণত ভিজিলে একেটাই হ'ব সেইবাবে আমি কাপোৰ চেঞ্জ কৰা নাই এজনে কৰিলে বাৰু এইজনে আমাৰ লম্বোধৰ হয়নে নহয় আপুনি তোমাৰ লম্বোধৰ হয়নে নহয় আৰু এইজনে হৈছে ঘৰৰ সকলোতকৈ ওখ মানে আৰু দেউতাকো ওখ দেউতাৰ আগতকৈ ওখ আৰু এইজন আমাৰ কংকন ইয়া চাওক কি ষ্টাইলত বহিছে একদম দেখিছে অঁ আপোনালোকে বাকীখিনি দেখাই আছোঁ ভিডিঅ'টো এনজয় কৰক চাই থাকোঁ যেতিয়া আমি এপৰা ওলালোঁ মানে তাম ভোক লাগিছে ৰাতিপুৱা চাৰে পাঁচটাতে আহিছোঁ দেখোন ৰাতিপুৱা চাৰে পাঁচটাত গো সাংসুখ নোবোৱাকৈ আহিলোঁ এতিয়া একদম তামাম ভোক লাগিছে উপায় নাই আৰু এতিয়া তলত গৈ দোকানখনৰ আইতা এজনীক চাহ বনাবলৈ দি থৈ আহিছিলোঁ আমি চাহৰ লগতে অলপ ডাঠকৈ কিবা এটা খাই লওঁ তাৰ তিনিজনে আৰু চাইকেল মাৰি মাৰি পেডেল মাৰি মাৰি গধিব লাগিব আৰু তো একো নাই ভাবিছোঁ যেনেকৈ যাব পাৰিম ত' বোলো আপোনালোকক তলত লগ পাই আছোঁ চি চাওক যোন ভিউটো কি মজা লাগিছে চাওক সৰু দিয়া তেন্তে একদম তামাম লাগে আপোনালোকৰ আহিলে যাবই মন নাযাব ইয়াৰ পৰা এটা সুন্দৰ পৰিৱেশ চব সেউজীয়া সেউজীয়া এটা কথা কি জানে ইমানবোৰ শ্ৰী বগাই চাইকেলত চলাই অহাৰ পিছত যেতিয়া মন্দিৰটো পালোঁ দুখ ভাগৰ একো নাইকিয়া হৈ গ'ল আমাৰ একদম তামাম ভাল লাগিল ত' ভিডিঅ'টো আপোনালোকক সম্পূৰ্ণ দেখাবলৈ চেষ্টা কৰিছোঁ কি কি কৰিলোঁ কি কি নাই ভাল লাগিলে লাইক কমেণ্ট আৰু নতুনকৈ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব হেমেলি গাইজ আমি ওপৰৰ পৰা নামি আহিলোঁ সেয়া ভাগৰ লাগি আহিছে আকৌ কি ক'ম ভকুৱাতে আহে আহি আছোঁ সেইবোৰ খাবলৈ পোৱা নাই তলত গৈ আইতাজনীক গৈ চাহ আৰু কি কি পাওঁ খাই ল'ব লাগিব পাইছোঁহি আৰু আৰু অকণমান আছে সেইখিনি নাহে পাৰিলে আৰু দোকানত পাম পাই কিবা এটা খাম তাৰপিছত আৰু ঘৰত আহিম আজি কেনেকুৱা লাগিল ভৰি এনেই টিপি টিপি আহিবলগা হৈছে মই ভৰি গৈ চেণ্ডেলৰ আগত চেণ্ডেলৰ আজি পাটটা পোন্ধৰ ইমান ডাঙৰ চেণ্ডেল কিনিছোঁ ভৰিতকৈ দীঘল চেণ্ডেল কিন্তু আজি ভৰিখন দীঘল হৈ গৈছে আগলৈ মানে কি এইখিনি পিছল পিছল আমাৰ পৰা এনেকৈ টিপি টিপি আহিব লগা হৈছে ন ভৰিখন এনেকৈ কি কৰিম আৰু উপায়ে তেওঁ বাবাক দৰ্শন দি আহিলোঁ মন্দিৰ সকলোখিনি চালোঁ তো আপোনালোককো দেখাবলৈ চেষ্টা কৰিলোঁ যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট কৰি দিব এতিয়া আৰু ঘৰলৈ গৈ থাকোঁ আৰু ঘৰত সামৰি নকৰোঁ আৰু ইয়াতে সামৰণিটো কৰিছোঁ ভিডিঅ'টো লাইক কমেণ্ট কৰি দিব নতুনকৈ আহিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেওঁ আজিলৈ মানে বাই